কলে কথা লাগে লেথা, বিভাগৰ দুখ খুচৰিলে বেজাৰ লাগে মন্ত্ৰী অতুল বৰাৰ, পিছে লাগিলেও উপায় নাই। মন্ত্ৰী অতুল বৰাৰ কৃষি বিভাগত ভেজালৰ ওপৰত ভেজাল। প্ৰতিবেদনৰ বিষয়বস্তু কৃষকক যোগান ধৰা নেপিয়াৰ শ্লিপ, অৰ্থাৎ গৰুৰ গাখীৰ উৎপাদন বৃদ্ধিৰ বাবে কৃষকে কৰা ঘাঁহৰ এক উন্নত প্ৰজাতি। উন্নত প্ৰজাতিৰ নেপিয়াৰে গাখীৰ উৎপাদন বৃদ্ধি কৰিবনে নাই সেয়া পিছৰ কথা। ঘাঁহৰ যে উৎপাদন ভালদৰে নহয় সেয়া প্ৰায় নিশ্চিত। কাৰণ এয়া, কৃষি বিভাগে যোগান ধৰা নেপিয়াৰ বীজৰ অৱস্থা বেয়া। নিয়মমতে নেপিয়াৰ শ্লিপত থাকিব লাগে দুটাকৈ গাঁঠি, কিন্তু বিভাগে যোগান ধৰা নেপিয়াৰত আছে এটাকৈ গাঁঠি। নিয়মমতে কৃষকে নেপিয়াৰ পাব লাগিছিল 9 অক্টোবৰৰ পূৰ্বে, কিন্তু বহু জিলাৰ কৃষকে আজিও নাপালে নেপিয়াৰ শ্লিপ। বিভাগে উল্লেখ কৰা মতে 30 ছেপ্টেম্বৰৰ ভিতৰত কৃষকে পাব লাগিছিল নেপিয়াৰৰ বীজ, কিন্তু যোগানকাৰী ফাৰ্ম চালাচাৰ এগ্ৰ ছাৰ্ভিছে সঠিক সময়ত যোগান ধৰিব নোৱাৰিলে নেপিয়াৰ, যাৰ বাবে বিভাগে পুনৰ প্ৰকাশ কৰিলে আন এখন জাননী। বিভাগে স্পষ্টকৈ নেপিয়াৰ যোগানকাৰী ফাৰ্মক জনালে 9 অক্টোবৰৰ ভিতৰত কৃষকে পাব লাগিব নেপিয়াৰ বীজ, কিন্তু বহু কৃষকে নাপালে। যিসকলে পালে এবাৰ মন কৰক নেপিয়াৰৰ টুকুৰাবোৰ। সময়তকৈ নেপিয়াৰ বীজ পলমকৈ যোগান ধৰাৰ বাবে বীজ ৰোপণ কৰিবলৈ অসুবিধাত পৰিছে কৃষক। গেলি গৈছে প্ৰায়বোৰ নেপিয়াৰ শ্লিপ। ৰোৱাৰ পিছত গোটেইখিনিয়ে মৰি গ'ল। 10 বেগ আনিছিলোঁ। এটা হ'বনে নহয় এতিয়া লগোৱাৰ পিছতে গম পাম। এইটো আচলতে দুটা গাঁঠি হ'ব লাগে, কিন্তু ইয়াত এটা গাঁঠি আছে। মূল কথাটো হ'ল কমিশনৰ অংকতহে এনেবোৰ বীজ যোগানৰ নিবিদা আহ্বান কৰে নেকি কৃষি বিভাগে, কিয়নো 3,70,50,000 টকাৰ নেপিয়াৰ নষ্ট হৈছে। এই দৃশ্য কলিয়াবৰৰ। সময়মতে বিভাগে বীজ যোগান ধৰিব নোৱাৰাৰ পৰিণাম এয়া, বস্তাই বস্তাই গেলিছে নেপিয়াৰ শ্লিপ। চৰকাৰে দিছিল নেপিয়াৰ ঘাঁহৰ খেতিৰ কাৰণে আমাক যিটো খোজ দিছিলে, যিটো বীজ দিছিলে, বীজ মানে এইটো গাঁঠি আৰু, হ্যাঁ এইটো দিছিল, আনিলোঁ, ট্ৰেক্টৰ চেক্টৰ মাৰি কামলা চামলা দি ধুনীয়াকৈ ৰুলোঁ। ৰোৱাৰ পিছত গোটেইখিনিয়ে মৰি গ'ল, হৈছে বাকী মোৰ এনেই লছ হৈ গ'ল। মৰাৰ কাৰণে এতিয়া যিবিলাক উঘালি উঘালি চালোঁ, যিবিলাক এটা এটা গাঁঠি আছে সেইবিলাক গোটেই মৰি গৈছে। যে এতিয়া কিমান দিন হ'লো অহা বস্তু হৈছে নাই, বস্তুটো শুকাবই। এইবাৰ মন কৰক এই দৃশ্যলৈ। এয়া দৰং জিলাৰ কৃষি বিভাগৰ নমুনা। বিভাগৰ কাৰ্যালয়তে গেলি পচি পৰি আছে কৃষকৰ নামত অহা নেপিয়াৰ বীজ। এতিয়ালৈ কিন্তু আমাৰ বেয়া হৈ যোৱা নাই গোটেইখিনি, অলপ দুয়োটা বেয়া হৈছে। দুইজন মানুহে বুক কৰি থৈ গৈছে বা তেওঁলোকৰ ছিগনেচাৰ হৈছে, লৈ যোৱা নাই, আৰু দুইজন হয়তো অহা নাই, বা তেওঁলোকে এতিয়া বৰ্তমান যেতিয়া তেওঁলোকে হেৰি কৰিছিলে, আমি লিষ্ট যেতিয়া বনাইছিলোঁ তেতিয়া তেওঁলোকৰ মাটি এভেইলেবল আছিলে, হয়তো এতিয়া মাটিটো তেওঁলোক ইমান নাই, সেইকাৰণে দুই এজন মানুহে, খুব কম মানুহে আছে যে এতিয়ালৈ নিয়া নাই। এইবাৰ মন কৰক আন এক দৃশ্যলৈ। এয়া মানকাছৰৰ ছবি। নেপিয়াৰ শ্লিপ দেখি কৃষকে মূৰে কপালে হাত দিছে। অনুপযোগী নেপিয়াৰ শ্লিপ, সেয়া আন এক বিষয়। কথা হ'ল নিবিদাৰ নিয়ম অনুসৰি এটা বেগত থাকিব লাগিছিল 500 নেপিয়াৰ, কিন্তু কৃষকৰ অভিযোগ বেগত নাই 500 নেপিয়াৰ টুকুৰা। মই এতিয়া 9 বেগ আনিছোঁ, প্ৰতি বেগত এইটো ধৰক আপোনাৰ 200-250, 500টো মোৰ হিচাপত 500টো নাই, কম আছে। কৃষিমন্ত্ৰী অতুল বৰাক এনেবোৰ কথা ক'লেই জাঙুৰ খাই উঠে। যোৱা 1 অক্টোবৰত কৃষিমন্ত্ৰীক প্ৰশ্ন কৰাত উত্তৰ আছিল এয়া, এই বস্তু কেনেকুৱা গৈছে সেই সম্পৰ্কেও কৃষকে হয়তো সঠিক ধাৰণা ল'ব পৰা নাই। আজি ধৰক হাইব্ৰিডবিলাক আমি দিওঁ, হাইব্ৰিডবিলাক কিছুমানে নি কি কৰে, নিজৰ ঘৰতে ৰাখি দিয়ে, যিদৰে আমি পৰম্পৰাগত খেতি কৰোঁ একেধৰণে খেতি কৰে। গতিকে পৰম্পৰাগতভাৱে কৰা খেতি আৰু হাইব্ৰিডৰ খেতিৰ মাজত নিশ্চয় পাৰ্থক্য আছে। গতিকে এইবিলাক লাহে লাহে কৃষকসকলে এতিয়া বুজিছে, কাৰণ তেওঁলোকক প্ৰশিক্ষণো দিয়া হৈছে বহুত খেতি, তেনেকুৱা হোৱা নাই। ঠিক আছে, তেনেকুৱা যিখিনি এতিয়ালৈকে আমাৰ বিভাগৰ হাতত ইনফৰমেশ্যন আছে, কাৰণ ময়ো খবৰ লৈছো, তেনেকুৱা এটা নিউজ ওলোৱাৰ লগে লগে আমাৰ কি মতলব আছে, মতলব আমাৰ ভাল হ'ব লাগে। সময়ত কৃষকক বীজ যোগান ধৰা, উপযুক্ত বীজ কৃষকে লাভ কৰা, এইবোৰ যেন লক্ষ্য নহয়। লক্ষ্য হ'ল কিমান কোটি টকাৰ বীজ আমদানি কৰি কেনেকৈ খাব পাৰি কমিশন। কমিশনৰ অংকৰ বাবেই যেন এনেবোৰ ঠিকাৰ নিবিদা প্ৰকাশ কৰে বিভাগে। ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰণৱৰ সহযোগত কলিয়াবৰৰ পৰা তপন শইকীয়া আৰু গুৱাহাটীৰ পৰা অনুপজ্যোতি নাথৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।